যুবতীয়ে জন্ম দিলে যমজ সন্তান, কিন্তু বাপেক বেলেগ বেলেগ। চিকিৎসালয়ত চিকিৎসকো হৈ পৰিল আচৰিত। একেদিনাই দুই পুৰুষৰ সৈতে শাৰীৰিক সম্পৰ্ক হৈছিল মহিলাগৰাকীৰ। পৃথিৱীখনত বহুতো অদ্ভুত ৰহস্যৰে ভৰি আছে। চিকিৎসা বিজ্ঞানৰ বিষয়ে ক'বলৈ গ'লে এনে বহুতো ৰহস্য আছে যিবোৰ এতিয়াও সমাধান কৰিব পৰা হোৱা নাই। উদাহৰণস্বৰূপে গৰ্ভধাৰণৰ বিষয়ত ক'লে আৰম্ভণিতে কোনেও নাজানে যে জন্ম হোৱা শিশুটো কেনেকুৱা হ'ব। এনে বহুতো কথা আছে যিবোৰ অপ্ৰত্যাশিত, যাৰ বিষয়ে নিশ্চিতভাৱে একো ক'ব নোৱাৰি। ঠিক তেনেদৰে পৰ্তুগালত এনে একেধৰণৰ ঘটনা ঘটিছে, য'ত দেউতাক এজনে তেওঁৰ যমজ সন্তানৰ DNA পৰীক্ষা কৰোৱাত তেওঁ আচৰিত হৈ পৰিছিল। কিন্তু এনে হোৱাৰ কাৰণ কি? চিকিৎসকসকলে জনাইছে যে একেদিনাই দুই পুৰুষৰ সৈতে শাৰীৰিক সম্পৰ্ক হৈছিল মহিলাগৰাকীৰ। 9 মাহ পিছত তেওঁ যমজ সন্তানৰ জন্ম দিয়ে। DNA পৰীক্ষাৰ পিছত জনা যায় তেওঁ যাক পিতৃ বুলি ভাবিছিল তেওঁৰ সৈতে মাত্ৰ এটি শিশুৰ DNA মিলিছে। উক্ত ঘটনাটো পৰ্তুগালৰ মাইন ৰোজ চিটিৰ, য'ত এগৰাকী 19 বছৰীয়া ছোৱালীয়ে যমজ সন্তান জন্ম দিছিল। কিন্তু যেতিয়া শিশুৰ DNA পৰীক্ষা কৰা হৈছিল, মহিলাগৰাকী আৰু তেওঁৰ সংগীজন হতবাক হৈ পৰিছিল, কাৰণ যমজ সন্তানৰ এটাৰহে DNA তেওঁৰ দেউতাকৰ সৈতে মিলিছিল, কিন্তু আনটোৰ সৈতে মিলা নাছিল। দম্পতীহালৰ পৰিচয় ৰাজহুৱা কৰা হোৱা নাই। অৱশ্যে যেতিয়া এই কথাটো পোহৰলৈ আহিছিল, সন্তানৰ দেউতাক স্তম্ভিত হৈ পৰিছিল। প্ৰকৃততে বাপেকে বিশ্বাস কৰিছিল যে তেওঁৰ সংগীগৰাকী নিষ্ঠাৱান আছিল। তেওঁ কৈছিল যে গৰ্ভধাৰণৰ সময়ত মই তেওঁৰ সৈতে আছিলোঁ। গৰ্ভধাৰণৰ সময়ত তেওঁ কোনো সমস্যাৰ সন্মুখীন হোৱা নাছিল। গৰ্ভত থকা শিশু সম্পূৰ্ণ স্বাস্থ্যৱান আছিল। কিন্তু এতিয়া এই DNA তথ্যটো পোৱাৰ পিছত মই অলপ আচৰিত হৈ পৰিছোঁ। মোৰ এনেকুৱা লাগিছে যে মই দুয়োটা সন্তানৰ পিতৃ নহয়। দৰাচলতে যেতিয়া চিকিৎসকৰ দলটোৱে ছোৱালীজনীক মাতিছিল আৰু তাইক প্ৰশ্ন কৰিছিল, তেতিয়া ছোৱালীজনীয়ে ক'বলৈ বাধ্য হৈছিল তেওঁ 8 মাহ আগতে আন এজন ব্যক্তিৰ সৈতেও সম্পৰ্ক ৰক্ষা কৰিছিল। কম সময়ৰ ব্যৱধানত একেদিনাই 2 মানুহৰ সৈতে তেওঁ সম্পৰ্ক ৰক্ষা কৰিছিল। এই বিবৃতিৰ পিছত যেতিয়া আনজন ব্যক্তিক মাতি অনা হৈছিল আৰু তেওঁৰ DNA পৰীক্ষা সম্পন্ন কৰা হৈছিল, তেতিয়া তেওঁৰ ফলাফলো পজিটিভ ওলাইছিল। তেতিয়া চিকিৎসকৰ লগতে ছোৱালীজনী আচৰিত হৈ পৰিছিল। যমজ সন্তানৰ দেউতাক বেলেগ হোৱা স্বত্বেও দেখাত একে আছিল। বিশেষ সূত্ৰযোগে জানিব পৰা অনুসৰি দুয়োটা শিশুৰ জন্মৰ প্ৰমাণ পত্ৰত এতিয়াও কেৱল এজন ব্যক্তিৰহে নাম আছে। কিন্তু দম্পতীহালে কৈছে যে আমি দুয়োটা সন্তানৰ সমানে যত্ন ল'ম। চিকিৎসকসকলে এই ঘটনাটোক হেটেরোপ্যারেটার সুপার ফেকুন্ডেশন বুলি নামাকরণ করেছে। চিকিৎসকসকলে কৈছে যে এতিয়ালৈকে সমগ্র বিশ্বত এনে ধৰণৰ মাত্র 20টা ঘটনার খবর পোৱা গৈছে।